নমস্কাৰ। মোৰ হাতত আজি আছে বাজাজৰ এখন ষ্টেণ্ড ফেন। ইয়াৰ প্ৰব্লেম হ'ল ফেনখন নুঘূৰে, মানে ন' চাউণ্ড ন' কাৰেণ্ট। ইয়াত কোনো মানে ছুইচ দিলে চাউণ্ড একো নাহে আৰু ফেনটো নুঘূৰে। আজি এইটো মই বনাই দেখাম। মই ইতিমধ্যে কামটো কৰিলোঁ, এতিয়া মই বুজাই দেখাম। এইটো হ'ল বাজাজ ফেনৰ কইল। ইয়াত এটা ফিউজ থাকে বাজাজ ফেনৰ। এই কইলত এটা ফিউজ থাকে। ফিউজটো হ'ল এইটো। এইটো হ'ল আপোনাৰ বাজাজ ফেনৰ ছুইচ, এইটো ফিউজ। এই ফিউজটো গ'লে ন' চাউণ্ড, কোনো ধৰণৰ আপুনি চাউণ্ড নাপায় আৰু ফেনটো নুঘূৰিব। এই ফিউজৰ ৱায়াৰ দুডাল হ'ল এই দুডাল। ইয়াত আপোনাৰ এডাল যায় কেপাচিটৰৰ পৰা। কেপাচিটৰ এই গ্ৰে কালাৰ ৱায়াৰডাল, আৰু এডাল আহে তোমাৰ ছুইচৰ পৰা আহিব, এইটো মেইন নিগেটিভ কাৰেণ্ট। এই নীলা ৱায়াৰডাল, এই নীলা আৰু গ্ৰে কালাৰ ৱায়াৰডাল এই ফিউজত কানেকশ্যন আছে। ফিউজত আপোনাৰ ৰঙা এই ৱায়াৰ দুডাল ফিউজত লাগি থাকে। মই ইতিমধ্যে ফিউজটো কাটি ৰঙা ৱায়াৰ দুডাল জইন কৰি দিছোঁ। আহক এতিয়া ফেনটো ফিটিং কৰি টেষ্টটো কৰি চাম। এয়া মই টেপিং কৰিছোঁ কইলটো। মোৰ টেপিং কৰি হৈ গৈছে। এতিয়া আমি কইলটো কানেকশ্যন কৰিম। বৰ্তমান মই নটখিনি টাইট কৰি লৈছোঁ, তাৰপাছত টেষ্ট কৰিম।
এতিয়া টেষ্ট কৰিম। এয়া দেখিবলৈ পাইছে ফেনকে চালো অফ অন ফেন হৈ গ'ল। এইটোৱে ভিডিঅ'। আপোনাৰ যদি ফেনৰ চাউণ্ড আহে, বিশেষকৈ বাজাজ ফেনৰ কইলৰ হয় ফিউজ হোৱাটো, এইটোৱে হ'ল বাজাজ ফেনৰ ফিউজ। ইয়াক ডিছকানেক্ট কৰি ইয়াৰ যোন দুডাল ৱায়াৰ, সেই দুডাল জইন দি দিলে হৈ যায়। ইমানে। এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, যাতে মোৰ ভিডিঅ'বিলাক আপোনালোকে সোনকালে ওপৰতে চাব পাৰে। ধন্যবাদ।